यादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। যোৰহাটৰ আমি ঘটনা জনাই আছো, তাৰ মাজতে টিয়কৰ, যোৰহাট চহৰৰ উপৰিও টিয়কৰ আন এটা ঘটনা, য'ত দুৰ্বৃত্তৰ গুলী চালনাৰ ঘটনা পোহৰ লৈ আহিছে। কাকজানাৰ বাম কুকুৰা চোৱাত শূন্যলৈ গুলী চলালে দুৰ্বৃত্তই, গুলী ফুটাই পলায়ন কৰিছে বাইকত অহা দুৰ্বৃত্তই, বাইক আৰোহী দুৰ্বৃত্তই কৰিছে পলায়ন, স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিছে দুৰ্বৃত্তক। ঘটনাস্থলীত উচ্চ পদস্থ আৰক্ষী বিষয়া উপস্থিত হৈছে, তদন্ত আৰম্ভ কৰিছে। এই মুহূৰ্তত কিছু দৃশ্য আপোনালোকক দেখুৱাইছো। দুদিন পূৰ্বে সেই স্থানত ড্ৰাগ সংক্ৰান্তীয় এক ঘটনা সংঘটিত হৈছিলে, টিয়কৰ ঘটনা। কিছু ভাইছৰ তাৰপিছতে আমি পোনপটীয়াকৈ আমাৰ সাংবাদিকৰ সৈতে সংযুক্ত হ'ম। এই 6টামান বজাত মানে সিফালৰ পৰা বাইক এখন আহিলে, বহুত স্পীডত আহিছে, আহি আপোনাৰ তাত সিহঁতত ফুটাইছে মানে ফাটেকে। তাৰপিছত আমি দেখিছোঁ কি ফুটালে, মই ওলাই আহিছোঁ, অকণমান ওলাই আহি চাইছোঁ, ইপিনে এইডোখৰো ফুটাইছে দুটা, তাৰপৰা গোন্ধ সেইখিনি গোটেই মানে খাৰ খাৰ গোন্ধাইছে। এতিয়া আমি অকণমান মানে ভয় খাইছোঁ যে এইটো কি হৈছে, আৰু ইয়াত অকণমান সৰু সৰু ল'ৰা কিছুমান আছে, ড্ৰাগছৰ হেৰিটো বেছি হৈছে অলপ, আৰু সেইটো আমি তাৰ কাৰণে প্ৰতিবাদ কৰিছোঁ, প্ৰতিবাদ মই আমি থানাতো দিছোঁ। তাৰপিছত সেইখিনি লৈ কোনোবাই কোনোবাই আমাক ধমকিও দিছে, মাৰিম বুলি কৈছে। আৰু 6মান বজাৰ সেই ঘটনা আছিল বুলি ইতিমধ্যে জনাইছে তাত থকা লোকে। আমাৰ টিয়কৰ সাংবাদিক দিগন্ত হাজৰিকা এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে। দিগন্ত, 6মান বজাৰ ঘটনা বুলি কৈছে, কি হৈছিল তাত? নিশ্চয়কৈ গীতাশ্ৰী চাওক, দুটা ঘটনা যিহেতু যোৰহাটত, এটা গ্ৰেনেড বিস্ফোৰণ আৰু তাৰ কিছু সময় পূৰ্বেই কাকজান যোৰহাটৰ পৰা সংযোগ বিচ্ছিন্ন হৈছে, পুনৰ সংযোগ স্থাপন কৰিবলৈ যত্ন কৰি আছো। দিগন্ত আছে আমাৰ সৈতে, আৰু যিজন ব্যক্তিয়ে ভাষ্য দাঙি ধৰিছে তেওঁ কৈছে যে 6 বজাত সেই ঘটনাটো, আৰু সেইডোখৰ অঞ্চলত যি ঘটনা সংঘটিত হৈছিলে সেই ঠাই ড্ৰাগ সংক্ৰান্তীয় কিবা এটা ঘটনা ঘটিছিলে। আৰু এই মুহূৰ্তত আমি যোৰহাটৰ মাজমজিয়াৰ যি ঘটনা, য'ত ডাঙৰ বিস্ফোৰণৰ শব্দ শুনা গৈছে, গৌতম আছে তাৰ পৰা আমাৰ পোনপটীয়া সম্প্ৰচাৰত। গৌতম, টিয়কৰ আন এটা ঘটনা ঘটিছে। হয় নিশ্চয়কৈ গীতাশ্ৰী, আপুনি লক্ষ্য কৰক যে যি সেনাচাউনীৰ ভিতৰত বৰ্তমান তৎপৰ হৈ পৰিছে সেনাবাহিনীৰ বিষয়া জোৱানসকল, যদিহে আমি কিছু দৃশ্যাংশ নিশ্চয় দেখা পাইছে আপোনাৰ, যে কেনেধৰণে যি স্থানত এই ঘটনা সংঘটিত হোৱা বুলি কোৱা হৈছিলে বা স্থানীয় লোকসকলে কৈ আছিলে, সেই নাৰিকল গছজোপাৰ কাষত তাতে আমি দেখুৱাইছো সেই দৃশ্যাৱলী, যে বৰ্তমান সেনাবাহিনীৰ লোকসকলে তাতে ফিটা মাৰি সেই অঞ্চলটো বেৰি দিয়া আমি দেখিবলৈ পাইছো। যদি দেখা পাইছে গীতাশ্ৰী, সেনাচাউনীৰ যিখন ৱাল আছে, দেৱাল আছে, সেই পকী বেৰাখনৰ ভিতৰ ফালে যিজোপা নাৰিকল গছৰ কথা আমি অহৰ্নিশে কৈ আহিছিলোঁ, সেই নাৰিকল গছজোপাৰ সমীপতে এনেধৰণে বৰ্তমান সেই স্থানডোখৰ, যি স্থানত সেই বিস্ফোৰণ ঘটা বুলি ইতিমধ্যে কোৱা হৈছে, তাত ইতিমধ্যে বেৰা দি দিয়া হৈছে, এনেকৈ ৰছীৰে বেৰা দি দিয়া হৈছে। আমি পোনপটীয়া সম্প্ৰচাৰত আমি সেই ভিজুৱেলছ দেখুৱাই আছোঁ। আৰু এই ঘটনা গীতাশ্ৰী, মোৰ মনলৈ আৰু এটা কথা আহিছে যে এই যিটো 41 ছাব এৰিয়া মিলিটাৰী ষ্টেচন আছে, ইয়াতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নৈশ যাপন কৰিছিলে। ইয়াৰ পূৰ্বে যেতিয়া এনিশাৰ বাবে যোৰহাটলৈ আহিছিলে, এই 41 ছাব এৰিয়াৰ ভিতৰতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আছিলে। গতিকে আপুনি অনুমান কৰক যে কিমান নিৰাপত্তা বেষ্টনীৰ মাজত থকা এটা অঞ্চল, বিস্ফোৰণৰ ঘটনা শব্দ শুনা গৈছে, কি বিস্ফোৰণ এতিয়ালৈকে অৱশ্যে আনুষ্ঠানিকভাৱে জনোৱা হোৱা নাই, কিন্তু ডাঙৰ শব্দ, মধ্যম প্ৰাবল্যৰ এটা শব্দ আছিল বুলি সিনাই জনাইছে। টিয়কৰ পৰা সংযুক্ত হৈছোঁ আমি, আমাৰ দৰ্শকক যোৰহাটৰ সেই দৃশ্য দেখুৱাই যাম। যোৰহাটৰ পৰা আমাৰ সতীৰ্থ গৌতম আছে, কিন্তু টিয়কত কি হৈছিল দিগন্ত? নিশ্চয়কৈ গীতাশ্ৰী চাওক, প্ৰায় 6:30 বজাত 3টাকৈ গুলীৰ শব্দ শুনিলে স্থানীয় লোকে। যোৰহাট নগৰৰ পৰা প্ৰায় 12 কিলোমিটাৰ অতিক্ৰমীয়ে 37নং ৰাষ্ট্ৰীয় ঘাইপথৰে প্ৰায় 200 মিটাৰ সোমাই বাম কুকুৰা চোৱা গাঁৱত, আৰু সেই যেতিয়া আচলতে গুলীৰ শব্দ শুনা গ'ল, তেতিয়া স্থানীয় লোক ওলাই আহি প্ৰত্যক্ষ কৰে খুব মটৰচাইকেল আৰোহী কোনো অজ্ঞাত লোকে ব্লেংক ফায়াৰ কৰি শূন্যলৈ গুলী চলাই সেই স্থানৰ পৰা আঁতৰি গৈছে। আৰু লগে লগে আচলতে স্থানীয় লোকসকল আতংকিত হৈ পৰে, আৰু একে সময়তে আৰক্ষী প্ৰশাসন উপস্থিত হয়। যোৰহাটৰ উচ্চপদস্থ আৰক্ষী অধীক্ষক
নিৰীক্ষক সহ উচ্চপদস্থ আৰক্ষী বিষয়াসকল ইয়াত উপস্থিত হৈ ইতিমধ্যে ঘটনাৰ তদন্ত চলাই আছে। প্ৰকৃতাৰ্থত কোনে আচলতে শূন্যলৈ গুলী চলালে বা কি কাৰণত ইয়াত গুলীচালনা ঘটনা সংঘটিত হ'ল, এই গোটেই কথাখিনি প্ৰত্যক্ষ কৰি আছে। আৰু আনকি ইয়াতে আৰক্ষীয়ে যদিও এই মুহূৰ্তত তদন্ত চলাই আছে, কিন্তু তাত কোনো ধৰণৰ আচলতে ক্লু লাভ কৰিবলৈ সক্ষম হোৱা নাই। মেটেল ডিটেক্টৰে আচলতে যি আচলতে গুলীৰ খালী কাৰ্টিজ আৰক্ষীয়ে বিচাৰিছে যদিও কিন্তু এতিয়ালৈকে লাভ কৰিবলৈ সক্ষম হোৱা নাই। আৰু এই ঘটনা সংঘটিত হোৱাৰ পিছতেই যিহেতু প্ৰচণ্ড অত্যন্ত নিৰাপত্তা বেষ্টনীৰ মাজত যিটো আচলতে যোৰহাটত ঘটনা সংঘটিত হৈছে, প্ৰচণ্ড শব্দ শুনি আতংকিত হোৱাৰ যি ঘটনা সংঘটিত হৈছে, এই ঘটনাটো সংঘটিত হৈছে। আৰু ইয়াত যিহেতু সন্ধিয়াৰ আন্ধাৰ আছিল, নিশাৰ আন্ধাৰ নামি আহিছিল, আৰু সেইকাৰণে এখন মটৰচাইকেলত আহিছে বুলি স্থানীয় লোকে জনাইছে। আৰু মটৰচাইকেলখনত দুজন যুৱক আছে বুলি ইতিমধ্যে তেওঁলোকে সন্দেহ কৰিছে, কিন্তু তেওঁলোকে নিশ্চিত নহয় যে কেইগৰাকী যুৱক আছিল আৰু তেওঁলোকে কিয় গুলী ফুটালে। এই গোটেই কথাখিনিৰ ওপৰত এতিয়া আৰক্ষী প্ৰশাসনে তদন্ত চলাই আছে। আৰু যিহেতু এই ঘটনা কোনে সংঘটিত কৰিছে বা কি আৰক্ষীৰ তদন্ত অকণমান আগবাঢ়িলে হয়তো আমি আশা কৰিছোঁ যে আৰক্ষী আৰু কিখন স্পষ্ট ছবি আমাক দাঙি ধৰিব, কিবা এটা আৰক্ষীয়ে আনুষ্ঠানিকভাৱে জনাব। দিগন্ত, আমি এই মুহূৰ্তত বিদায় লৈছোঁ আপোনাৰ পৰা। আৰু এয়া দুটাকৈ ঘটনা, যোৰহাট চহৰৰ মাজমজিয়াৰ ঘটনা এটা আৰু এটা টিয়কৰ ঘটনা, এই দুইটা ঘটনাৰ পিছতে এতিয়া ব্যাপক এটা উদ্বিগ্নতাৰ পৰিৱেশ চাৰিওফালে। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। এতিয়া বুলন্দ ইরাদোঁ কে সফর কা সরতাজ হুঁ মে, শহর সে গাঁও তক সড়কোঁ কা মোহতাজ হুঁ মে, আ রহা হুঁ মে আসাম কি সড়কোঁ পর, কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুঁ, কমিং সুন কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইয়োর নিড। মৰিগাঁও দুর্নীতি নিবারকর অভিযান, জনস্বাস্থ্য কারিকরী বিভাগের এজন কনিষ্ঠ অভিযন্তাক আটক করা হল। আটকাধীন অভিযন্তাজন নবজ্যোতি তামুলী ঠিকাদারের সময়ত ধনের লেনদেনের যিখিনি সময় তাত আচলতে অভিযান চলিছিল, ঠিকাদারের সঙ্গে ধনৰ লেনদেন করা সময়খিনিত এগারী মহিলায় ধন লৈ উধাও হওয়ার সন্দেহ করা হয়েছে। রহস্যময় মহিলাগৰাকীক বিচাৰি দুর্নীতি নিবারকর অভিযান চলিল আর রহস্যজনকভাবে আত্মগোপন করেছে ঘটনার অভিযোগকারী। মরিগাঁও আবর্ত ভবনত সোধা পোছা অভিযন্তাজনক করা হয়েছে। মরিগাঁও দুর্নীতি নিবারকর অভিযান চলিছে, এজন কনিষ্ঠ অভিযন্তাক আটক করা হয়েছে। মরিগাঁওর ঘটনা, আটকাধীন অভিযন্তাজন নবজ্যোতি তামুলী কিন্তু এগৰাকী মহিলা, বৰ্তমান তেওঁৰ কোনো খা খবৰ নাই। ঠিকাদাৰক সৈতে ধনৰ লেনদেনৰ সময়তে ধৰা পৰিছে, অভিযান চলিছিল সেইখিনি সময়তে। ইয়াৰে সৈতে সময় হল বিদায় লোৱাৰ, নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বাতৰি আগবঢ়া।